Labina মস্থা খে লগ যব যুবনত বান ঘনিৰি যুবনতব মানগনে রে বীত গিয়ে দিনজন বীনারে বীত लाही कारण मूल गमायो लाही कारण मूल गमायो आजहु गई मना की कृष्णायो आज हु न गाईमाना की कृष्णायो बीत गई दिन भजन बिना रे बीत गई दिन महाजना बीन कहा तो कवीर सुनू भाई साधो कहा तो कवीर सुनू भाई साधो पारयतर सन्त जनाय पारयतरी सन्त जनाय गीत गई दीन भजन बिना रे দিন ভজন মীন প্রভু সমস্ত আজিও আমি আপনার এভাগী কাহিনীর মাধ্যমে কেটিমান বিশেষ কথা কোর প্রয়াস করা হয়েছে ইয়াতো আমাৰ আগপাছ বঢ়া দুটা নিশ্চয় অপৰাধ আছে আপোনাক কৃপা কৰিব বুলি সবাৰো চৰণত আমি সৰ্বপ্ৰথমে সেৱা নিবিছোঁ তে কাহিনীভাগ হ'ল অমূল্য ৰত্ন এই অমূল্য ৰত্নো কি ইয়াৰ সদ ব্যৱহাৰ বা অসদ ব্যৱহাৰ কেনেধৰণে হৈছে এই সম্পৰ্কীয় কথাখিনি আমি বৰ মন কৰিব লগা আছে তো মই কাহিনীটোৰ এজন বৰ ধনৱন্ত সদাগৰ আছিল তেওঁৰ পৰিয়ালত গৃহিণী এগৰাকী আৰু ল'ৰা এটি মাথোন সেই সদাগৰৰ এটা সময়ত বৰ টান নৰীয়া হ'ল যথেষ্ট চিকিৎসা কৰিও সদাগৰক গৃহিণী আই বচাব নোৱাৰিলে সদাগৰ বেউ হ'ল সদাগৰৰ সামাজিক নিয়ম মতে আদ্যশ্ৰাদ্ধও সকলো ৰাইজে লগ লাগি পাতিলে তে ইদিন সিদিন এমাহ দুমাহ এনেকৈ আদ্যশ্ৰাদ্ধৰ পিছত পাৰ হৈ গৈ আছে টকা পইচাৰ যি পূৰ্ব উপাৰ্জিত আছিল সেয়াই সদাগৰৰ পৰিয়ালটো অৰ্থাৎ সেই গৃহিণী আইগৰাকী আৰু ল'ৰাটি চলি আছিল যে বেপাৰ বাণিজ্য ব্যৱসায় একো নোহোৱা হ'ল যে সেইটো সেইকাৰণে সদাগৰৰ মানুহগৰাকী কিন্তু আৰ্থিকভাৱে দিনক দিনে বৰ জুৰুলা হৈ আহিবলৈ ধৰিলে বৰ অভাৱ অনাটনৰ মাজেদি চলিব লগা হ'ল চলি থাকোঁতে থাকোঁতে নিজৰ সাঁচতীয়া ধন যি দুই চাৰি আছিল সেয়াও খৰচা কৰি সমস্ত এটাই শুনো সদাগৰ আছিল এজন হীৰাৰ ব্যৱসায়ী মানুহ হীৰাৰ কাৰবাৰ কৰিছিল সদাগৰে এটুকুৰা হীৰা বৰ সাদৰ পূৰ্বক বৰ হেঁপাহেৰে সংগ্ৰহ কৰি সেই গৃহিণী আইগৰাকীক থ'বলৈ দিছিল গৃহিণী আইগৰাকীয়েও বৰ অমূল্য ৰত্ন হীৰাৰ টুকুৰাটো বৰ আঁতৰ ভিতৰকৈ ৰাখি আছিল কিন্তু আৰ্থিকতাৰ ইমান তাৰণা হ'ল যাৰ কাৰণে নেকি গৃহিণী আইগৰাকীয়ে সেই কণমানি ল'ৰাটোক এদিন সদাগৰে সাঁচি থৈ যোৱা হীৰাৰ টুকুৰাটো হাতত তুলি দি ক'লে বোপা তই নগৰৰ তই দোকানীসমূহৰ ওচৰলৈ যা আৰু এই হীৰা টুকুৰা কাকো দি নিদিবি মাথো হীৰা টুকুৰাৰ মূল্য কোনে কি দিয়ে কথাখিনি তই জানি আহ তই ল'ৰাটোৱে গ'ল গৈ নগৰ অঞ্চলৰ প্ৰথম এখন দোকানত সোমাল আৰু দোকানীজনক সুধিলে দাদা মই বস্তু এটা আনিছোঁ ল'ব নেকি চাওঁ কি বস্তু তে দেখুৱালে বোলে এইটোতো হীৰা বোলে অঁ হীৰা কিমান দিব আপুনি বোলে মই এশ টকা দিম এশ দিব ল'ৰাটোৱে ক'লে দোকানীজনে ভাবিলে কি যে এশ টকাত নিদিব চাগে এনেকৈ কথা পাতি থাকোঁতে কিনাৰা আন এজন দোকানীয়ে মাত মাতি দিলে চাওঁ বাই এইফালেচোন এফালাহাঁ ল'ৰাটো হীৰা টুকুৰাটো লৈ গ'ল কি আনিছে বোলে হীৰা তে কিমান লাগিব ল'ৰাটোৱে ক'লে আপুনি কিমান দিব বোলে মই দুশ টকা দিম দুশ দিব তে দোকানীজনে ভাবিলে দুশ টকাত নিদিয়ে এইধৰণে তিনি নম্বৰ দোকানখনলৈ গ'ল তিনি নম্বৰ দোকানীজনে গ'লে বোলে মই পাঁচশ দিম বোলে পাঁচশহে দিব অঁ তে দোকানীজনে ভাবিলে পাঁচশ টকাত নিদিয়ে এনেধৰণে ইখন দোকান সিখন দোকান হীৰাৰ মূল্য সুধিছে আৰু শুনি শুনি গৈ আছে গৈ গৈ প্ৰতিটোৰ সিটো মূৰত এজন হীরার ব্যবসায়ী আসিল হীরার ব্যবসায়ীজনের ওস পালেগে হীৰাৰ ব্যৱসায়ীজনে সুধিলে বোপায় কি বোলে দাদা মই এই টুকুৰা হীরা আনিছো তো হীরা দেখালে যে হীৰাৰ ব্যৱসায়ীজনেতো তো কাৰবাৰ কৰা মানুহ গতিকে তেওঁ হীৰাৰ পৰিমাণটো দেখি আচৰিত হৈ গল আৰু সুধিলে বোপা তুমি কাৰ ল'ৰা ক'ত ঘৰ তোমাৰ তে ল'ৰাটোৱে গাঁওখনৰ নাম ক'লে আৰু দেউতাকৰ নাম ক'লে কি তুমি অমুক সদাগৰৰ ল'ৰা বোলে অঁ ৰাম ৰাম দেউতাটো বৰ ভাল মানুহ আছিলে দেউতা আমাৰ লগত একেলগে হীৰাৰ কাৰবাৰ কৰা মানুহ আছিল তে দেউতা আছেনে নাই বোলে দেউতা নাই নহয় ঢুকালে হৰি হৰি কিমান দিন হ'লোঁ কোৱা বোলে ইমান দিন হ'ল বাৰু এইবোৰ কথা বাদ দাদা আপুনি এই হীৰাডোখৰ ল'বনে তেতিয়া হীৰাৰ ব্যৱসায়ীজনে ক'লে বোপাই তুমি যি টুকুৰা হীৰা লৈ আনিছে হীৰা টুকুৰাৰ মূল্য মই তোমাক দি সমাপন কৰিব নোৱাৰোঁ এই অমূল্য ৰত্ন হীৰা নহয় দাদা আপুনি কিবা প্ৰকাৰে হ'লেও হীৰাডোখৰৰ উচিত মূল্য দিব নোৱাৰিব নেকি তেতিয়া হীৰাৰ ব্যৱসায়ীজনে ক'লে মোৰ ওচৰত যিমানবিলাক সম্পদ আছে এই গোটেইবোৰ দিলেও হীৰা টুকুৰাৰ মল্য় শেষ নহয় দে ঠিক আছে তুমি এটা কাম কৰিব পাৰা মোৰ তিনিখন দোকান আছে বেলেগ বেলেগ মালৰ তুমি প্ৰথমখন দোকানত তুমি পোন্ধৰ মিনিট সময় সোমাবা আৰু তোমাৰ লগত আমাৰ এজন মানুহ যাব সময় চাই থাকিব সেই পোন্ধৰ মিনিটৰ ভিতৰত তুমি দোকানখনৰ পৰা যিমানবিলাক ভাল বস্তু থাকে গোটেই বস্তুবোৰ তুমি বাঢ়ি উলিয়াই দিবা আৰু পোন্ধৰ মিনিটতকৈ বেছি হ'লে কিন্তু তুমি আৰু এটা বস্তু চুব নোৱাৰিবা লগত আমাৰ সময়ছোৱা এজন মই কৰ্মচাৰী দি পঠাম আৰু তুমি পোন্ধৰ মিনিটৰ ভিতৰত যিমান বস্তু বাঢ়ি উলিয়াই দিব পাৰা গোটেই বস্তুবোৰ তোমাৰ হৈ যাব ঠিক আছে নে দুই নম্বৰ আৰু এখন দোকান আছে সেইখন দোকানৰ মালো বেলেগ সেইখন দোকানত তুমি পঁচিছ মিনিট সময় সোমাব পাৰিবা সেই পঁচিছ মিনিটৰ ভিতৰত তুমি যি যি বস্তু বাঢ়ি উলিয়াবলৈ মন যায় তোমাৰ কৰি ল'বলৈ মন যায় তুমি পঁচিছ মিনিটৰ ভিতৰত যিমান পাৰা তুমি বাহিৰত দলিয়াই যাবা আৰু মই তোমাক লগত কৰ্মচাৰী দুজন পঠাইছোঁ এওঁলোক দুজনে তুমি বাঢ়ি উলিয়াই দিয়া সকলো বস্তু তোমাৰ কাৰণে মজুত কৰি জাপি ৰাখি যাব কিন্তু পঁচিছ মিনিটতকৈ বেছি এক ছেকেণ্ডো তুমি তাত থাকিব নোৱাৰিবা তিনি নম্বৰ আৰু এখন দোকান আছে সেইখন দোকানত মই তোমাক ষাঠি মিনিট সময় থাকিবলৈ দি দিছোঁ এই ষাঠি মিনিটৰ ভিতৰত তুমি যিমান পাৰা বস্তু তুমি সিমান বাহিৰ কৰি দিয়াৰ লগে লগে চব বস্তু তোমাক চমজাই দিব জাপি গুচি ধুনীয়াকৈ পেকিং কৰি তোমাক দি দিব লগত গতিকে মই এইটোৱেই উপায় কৰিব পাৰোঁ হীৰা টুকুৰা কৰিবটো তাৰ বাহিৰে মই আৰু কৰিবলগীয়া একো নাই ঠিক আছে ল'ৰাটো গ'ল প্ৰথমখন দোকানত পোন্ধৰ মিনিট সময় আছিল তে ল'ৰাটোৱে ভাবিলে বা ইমান ধুনীয়া ধুনীয়া বস্তুবোৰ সজাই মেলি থৈছে মই ভালকৈ দোকানখন এবাৰ চাই লওঁ তে ঘূৰি পকি ইটো ৰুমৰ পৰা সিটো ৰুমলৈ সিটো কোঠাৰ পৰা ইটো কোঠালৈ এনেকৈ ঘূৰি পকি চাই মাল চাই ঘূৰি ফুৰোঁতে ফুৰোতে পোন্ধৰ মিনিট শেষ হ'ল তে লগত যোৱা সময় নিৰূপণ কৰা মানুহজনে ক'লে যে ঘড়ী একদম তোমাক খবৰ দি দিলে যে তুমি বাহিৰ ওলাব লাগে ইয়াৰ পৰা তে ওলাই গুচি আহিল বস্তু একো ল'ব নোৱাৰিলে দুই নম্বৰ দোকানখনলৈ গ'ল পঁচিছ মিনিট সময় আছিলে তে সেইখন দোকানত তুমি প্ৰথমখনতকৈ আৰু ধুনীয়া আটক ধুনীয়া সুন্দৰ সুন্দৰ বস্তু সজাই থোৱা আছে আৰু বিভিন্ন ধৰণৰ তাত মানে চাবলগীয়া মনোহাৰী মালবিলাক আছে সেইবিলাক চাই থাকোঁতে চাই থাকোঁতে তাৰ পঁচিছ মিনিট সমাপন হ'ল আৰু সময় নিৰূপণকাৰী মানুহজনে ক'লে যে তোমাৰ আপোনাৰ পঁচিছ মিনিট হৈ গ'ল আপুনি ওলাই দিব লাগে ওলাই আহিল তিনি নম্বৰ দোকানখনৰ সমান ষাঠি মিনিট সময় তে কম সময় নহয় ষাঠি মিনিট সময় এই ষাঠি মিনিট সময় তিনি নম্বৰ দোকানখনত কিন্তু মাল মটন বৰ বেছি নাই তাত কিন্তু এনেকুৱা কিছুমান ৰূপ সজ্জা আছে ধুনীয়া ধুনীয়া দৃশ্য সজাই থোৱা আছে ধুনীয়া ধুনীয়া তাত মানে চাবলগীয়া বস্তুবোৰ ডেক'ৰেশ্যন কৰি থৈছে সি সেইবোৰ চাই থাকোঁতে চাই থাকোঁতে মানে ষাঠি মিনিট সময় পাৰ হৈ গুচি গ'ল একো ল'ব নোৱাৰিলে আৰু সি সুদাহাতে হীৰা টুকুৰা পূৰ্বৰ হীৰা টুকুৰাক লৈ সুদাহঁতে ঘৰলৈহি গুচি আহিব লগা হয় এতিয়া কাহিনীটো হ'ল ইমান এতিয়া পোন্ধৰ মিনিটৰ লগত পঁচিছ মিনিট সহযোগ মানে চল্লিছ মিনিট হ'ল মানে পোন্ধৰ মিনিট মানে আমাৰ বাল্যকালৰ পোন্ধৰ বছৰ আৰু এই পোন্ধৰ বছৰৰ লগত পঁচিছ মিনিট পোন্ধৰ মিনিটৰ লগত পঁচিছ মিনিট মানে পঁচিছ বছৰ পোন্ধৰ পঁচিছে চল্লিছ বছৰ হ'ল এই চল্লিছ বছৰত আমাৰ মানৱ জনমৰ জীৱনটো এনেই আমি বৰবাদ কৰি দিলোঁ কেৱল ৰং চঙীয়া কেৱল আটকধুনীয়া কেৱল সাংসাৰিক মায়ামহয় মহ গ্ৰস্ত বস্তুবোৰক নিৰূপণ কৰি কৰি চাই চাই ঘূৰি ফুৰোতে ফুৰোঁতে আমাৰ চল্লিছ বছৰৰ পৰা হ'ল আৰু ইয়াৰ পিছত এই যে ষাঠি মিনিট ষাঠি মিনিট মানে ষাঠি বছৰে ষাঠি বছৰে চল্লিছ বছৰে হ'ল এশ বছৰ আমাৰ মানুহৰ জীৱনটো হেনো এশ বছৰ অ মনুষ্যৰ আয়ুষত বৰিষ অৰ্ধেক বিফলে যায় জানিব্ৰ আমাক কীৰ্তন গ্ৰন্থত কৃপালৈ গুৰুজনে এটা সিদ্ধান্ত দিলে মনুষ্যৰ আয়ুসতো বৰিশ সংখ্যাত মানুহৰ হেনো জীৱন আয়ুস এশ বছৰ এই এশ বছৰৰ ফালে অৰ্ধেক বিফলে যায় জানিবা নিদ্ৰাত অৰ্থাৎ এশ বছৰ আমি চৌব্বিছ ঘণ্টাৰ ভিতৰতে বাৰ ঘণ্টা আমি শুই থাকোঁতে গ'ল নিদ্ৰাতে গ'ল আৰু পঞ্চাছ বছৰ থাকিল এই পঞ্চাছ বছৰো আমাৰ মানে অৱস্থাটো দৰ্শাইছে অ'ৰাম বিংশ তি বৰিষ আয়ো যায়ো মলন্তে নদশ বৰিশ ধনকৈ উপাৰ্জন তে বিছ বছৰমান হেনো আমি খেলা ধূলা ল'ৰালিকাল পোন্ধৰ বিছ বছৰ আমি উমলি ডাঙৰী থাকোঁতেই গ'ল নেয়দশ বৰিসধ ধনৰ উপাৰ্জনে খুব বেছি মানুহৰ জীৱনত আমি হেনো দহ বছৰমানহে ধন কামাই কৰা যিটো আহৰণ কৰা শক্তি সেইটো থাকে তাৰপিছত আৰু বিছ বছৰ অৰ্থাৎ ত্ৰিছ বছৰ এইপিনে গ'ল আৰু বিশ বছৰ লগ লাগিলে পঞ্চাছ বছৰ হ'ব দুই পঞ্চাছ এশ বছৰ হৈ যাব আৰু ইৰাম বৃদ্ধকালে যায় শেষ বনিশ বিংশী একোক নিজ সাধিবা ক নাহিকে খ বছৰ আয়ুসটো এনেধৰণেই পাৰ হৈ গুচি গ'ল এই হীৰাৰ অমূল্য ৰত্ন আমি প্ৰত্যেকজন ব্যক্তিয়ে এটুকুৰা এটুকুৰা হীৰা আমি লগত লৈ আমি এই মায়াময় সংসাৰত বিচৰণ কৰি আছোঁ ওৰেটো জীৱন পাৰ কৰি দিলোঁ কিন্তু হীৰাৰ মূল্যায়ন আজিও আমাৰ নহ'ল গতিকে সেইকাৰণে আমাক মহাপুৰুষ কৃপাল গুৰুজন বস্তুৱে অতি দুখেৰে এভাগ কথা জনালে কি বুলি ক'লে মহাপুৰুষ মাধৱ গুৰুজনাই তেৰাৰ অনুপম সৃষ্টি নামঘোষা গ্ৰন্থভাগত সেজুকা ঘোষাৰ জৰিয়তে এই কথাটো কৈছে কি বুলি কৈছে অভাৰত ৰত্ন দীপ মনুষ্য শীৰনৌকা ৰাম নাম সাৰত্ন সাৰ হেনয়বা নিজ পাহাৰী যিটো জনে নৌ কৰিলে চাতকৰে দুখী নাহিয়াৰ মনুষ্য শৰীৰৰ নৌকা বুলি কৈছে ভাৰতবৰ্ষ হেনো ৰত্নৰ দ্বীপ বুলি কৈছে ভাৰতবৰ্ষখনত হীৰাম কুটা ধন সোণ ঐশ্বৰ্য উভূতি সকলো সম্পদ আছে আৰু এই মায়াময় সংসাৰ সমুদ্ৰৰ মাজত ভাৰতবৰ্ষ হ'ল এটা দ্বীপ এই দ্বীপটো কেনেকুৱা ৰত্নৰ দ্বীপ বুলি কৈছে আৰু এই ৰত্নৰ দ্বীপত এখন নৌকা উঠিলহি এইখন মনুষ্য শৰীৰৰ নৌকা এতিয়া ইয়াত সাৰ বস্তু অমূল্য ৰত্ন এভাগ আছে এইভাগ হ'ল ৰামনাম হৰিনাম কৃষ্ণনাম ৰামনাম মহাৰত্ন সাৰ ভাৰতবৰ্ষ হেন ৰত্নৰ দ্বীপ মায়াময় সংসাৰ সমুদ্ৰৰ মাজত প্ৰতিষ্ঠিত আৰু ইয়াতে এখন নৌকা আহি এই দ্বীপত লগ লাগিল মনুষ্য শৰীৰৰ নৌকা আৰু এই নৌকাখনৰ জৰিয়তে আমি প্ৰত্যেকজন ব্যক্তিয়ে মহাৰত্নৰ ব্যৱসায় কৰিব পাৰোঁ ৰামনাম হৰিনাম কৃষ্ণ নামৰ অমূল্য সম্পদৰ ব্যৱসায় কৰিব লাগে নাই কৰা হোৱা নাই সেইকাৰণে বৰহাপুৰ মাহুবুলজনে কৈছে যে আমাৰ এটা ডাঙৰ অপৰাধ হৈ গ'ল কেনে জীৱনত মানুহ বহুত আছে কিন্তু কেনেধৰণে কি ব্যৱসায় কৰি চলিম তাৰ ভাবি ভাবি একো ক'ৰ পোৱা নাই বহুত মানুহ আছে ঐশ্বৰ্য বিভূতি ঢেয় আছে তাক কেনেধৰণে চলালে তাৰ পৰা উচিত লাভ হ'ব তাৰ কোনো মানে উপায় পোৱা নাই গতিকে আমাৰ প্ৰত্যেকজন ব্যক্তিৰ লগত কিন্তু ঈশ্বৰ কৃষ্ণ ভগৱন্ত বস্তুৱে কোনো বস্তুৰ অভাৱ কৰি দিয়া নাই মহাৰত্ন দিছে ৰামনাম হৰিনাম কৃষ্ণনাম গুৰুদেৱ নাম ভকতৰ সংগ মহাৰত্ন দিছে এখন নৌকা দিছে মনুষ্য শৰীৰৰ নৌকা এই নৌকাখনৰ সদ্বৱহাৰ হ'ব লাগিব ৰামনামৰ জৰিয়তে কৃষ্ণ নামৰ জৰিয়তে ইয়াক মানে শুদ্ধ ৰূপত চলাব লাগিব আৰু এনেকৈ মানে অমূল্য ৰত্ন দ্বীপ আমাক দি দিলে ভাৰতবৰ্ষ সেইকাৰণে ভাগৱত গ্ৰন্থই আমাক এই কথা আমাক জনাইছে যে আমি তিনি প্ৰকাৰ মহাসৌভাগ্যেৰে প্ৰত্যেকজন ব্যক্তি সৌভাগ্যমণ্ডিত কি বুলি কৈছে অ' ভাৰতত নৰ দেহা পাইছি তু জদগুৰুলৈ কৰে হৰিয়া ধন আমি আমাৰ প্ৰথম সৌভাগ্য হ'ল যে আমি ভাৰতবৰ্ষত নৰদেহা পালোঁ দুটাতকৈ ডাঙৰ সৌভাগ্য ভাৰতবৰ্ষত আমি এজন বহু বহুজন ধৰ্মাচাৰ্য ধৰ্মগুৰুৰ ভিতৰত আমি এজন বিশেষ সদগুৰু পালোঁ সেইজন কৃপালু শ্ৰীমন্ত শংকৰদেৱ সদগুৰু যিজন নেকি শংশৰ্ম গুণাকৰ সদগুৰু সদগুৰু লৈয়া কৰে হৰি আৰাধন আমি সেইজন কৃপালু গুৰুজনক বস্তু শ্ৰীমন্ত শংকৰদেৱৰ সদগুৰুৰ আৰ্হিৰে আমি হৰিক ভক্তি কৰা হৰিক আৰাধনা কৰা আমি আৰ্হি প্ৰণালী গ্ৰহণ কৰিছোঁ এইটো আমাৰ দুই নম্বৰ মহাসৌভাগ্য তাতোতকৈ ডাঙৰ সৌভাগ্য বুলি কৈছে কি অ ভকতৰ সংগে কৰে শ্ৰৱণ কীৰ্তন তাত পোহৰে ভাগ নায় নজন এৰাম ভকতৰ পাতকৰে ভগৱন্ত নায়ণ জন আমি যিমান যিমান পৰিমাণে ভকতৰ সংগ লাভ কৰিব পাৰিম সিমান সিমান পৰিমাণে আমাৰ অমূল্য ৰত্ন লাভ হৈ হৈ গৈ থাকিব আৰু এই ভকতৰ সংগ লাভৰ বাহিৰে হেনো আৰু শ্ৰেষ্ঠ লাভ বোলাৰ একো নাই সেইকাৰণে আমাক কৃপালু গুৰুজনাৰ আৰ্হিত আমি এই কথাটো পাওঁ কৃপাৰ সাগৰ দৈলকী নন্দন পুৰিও মনৰ কাম ভকতৰে সং সদানুগুচুক মুখেটো আগুণৰ নাম কৃপালু গুৰুজনৰ ধৰ্ম আদৰ্শত এই কথাটো আমাক দৰে চালে হে প্ৰভু কৃপাৰ সাগৰ পুৰিও মনৰ কাম ভকতৰ হেনো এভাগ কামনা আছে কি কামনা ধনজন ঐশ্বৰ্য বিভূতিহী সোণ ৰূপৰ কামনা নহয় ল'ৰা ছোৱালীৰ ঘৰ দুৱাৰৰ কামনা নহয় কামনা এভাগে ভকতৰ আছে কি যে পুৰিও মনৰ কাম কামনা হ'ল ভকতৰ সংগ কেনেকৈ বছৰে কৰ্মত এদিন সপ্তাহৰ সময়ত এদিন মাহে কৰ্মত এদিন নেকি নহয় ভকতৰ সংগ সদা সৰ্বদাই যাতে স্খলন নহওক নম্বৰ এক দুই নম্বৰত আমাৰ মুখমণ্ডলত মুখে নুগুচুক তোৱা গুণনাম আমাৰ মুখত যাতে তোমাৰ নাম গুণ যাতে বিস্মৃত নহয় সদা স্বদায় যাতে চৰ্চিত হৈ থাকে স্মৰণ হৈ থাকে শ্ৰৱণ হৈ থাকে সংকীৰ্তন হৈ থাকে এইটো হ'ল মহাপুৰুষ গুৰু দুজনাৰ আৰ্হিৰ আমাৰ কাৰণে এক সুন্দৰ ৰাজ আদি প্ৰভু সমষ্ট আজিৰ কাৰণে আমি ইমানতে সেৱা ধৰিলোঁ পৰৱৰ্তী আমি আগবাঢ়িম কৃষ্ণ